Hey guys, welcome back to my new vlog. If you wanna run away with me, I know a galaxy and I can take you for a ride. বহুত দিনৰ পৰা ব্লগ চক দিব পৰা নাই কাৰণ ৰিসেন্টলি এটা ব্লগ বনাইছিলো সেইটো মানে বেয়া হৈ গ'ল তো আপোনালোকে ভালে আছে আশা কৰো সো এতিয়া ব্লগ এটা বনাইছো চাই কিনে আহক তাৰপিছত লাষ্টত লগ পাই আছো আকৌ আজি ফৰ্ম ফিল আপ কেইটা কৰিলোঁ এতিয়া ঘৰৰ ফালে গৈ আছোঁ আকৌ বহুত মাথা চাথা শেষ হৈ গৈছিলে এতিয়া ফৰ্ম ফিল আপৰ কাৰণে ফাইনেলি কৰিলোঁ আৰু এটা কথা হ'ল যে অলপ আগতে চালোঁ কুকুৰ এটা মৰি আছে ৰাস্তাত তো যোনবোৰে বাইক চাইক গাড়ী চাই চলাই অলপ ভালকৈ চলাব সিহঁতৰ জান এটা আছে অলপ শ্ল' কৰিলে একো নহয় আমাৰ এয়া ৰাস্তাত কুকুৰ থাকে বহুত সিহঁতো থাকিব সিহঁততো এই নাই না সিহঁতে নাজানে চ' আমাৰ দায়িত্ব এইটো যে আমি লাহে চলাওঁ বা সিহঁতক চাই কুকুৰ চুকুৰ চাই আগতে শ্ল' কৰি দিওঁ গাড়ীটো ৱাও আমিও যাম এক্সামটো শেষ হৈ লওক আৰু ৰাইড প্লেন এটা কৰিম চাই যাব আপোনালোকে মানে এইকেইদিনমান পিছত মোৰ এক্সাম আছে ফাইনেল এক্সামটো শেষ হোৱাৰ পিছত তাৰপিছত ৰাইড এটা কৰিম The next day. গাইজ আজি এফালে যাওঁ অলপ মানে কলেজৰ পৰা আহিলোঁ যোৱাকালি ব্লগ আৰু বনাব নোৱাৰিলোঁ কাৰণ ঘৰত গুচি গ'লোঁ তাৰপিছত টোপনি গৈছিলোঁ বহুত বেয়াকৈ টোপনি লাগিছিলে এইবোৰ টাৰ্ণবোৰ বহুত মজা লাগে গাড়ী চাড়ী নাহিলেই হ'ল আৰু পিছলেতো বোলে কিবা খাব তাক কিবা খুৱাই কেনে লৈ আহোঁ আৰু ছোৱালী নহয় এতিয়া ল'ৰা কথাটো হ'ল যে মানে নতুনকৈ মই এটা মাইকটো লৈছিলোঁ আগৰটো বেয়া হৈছে এইটো নতুনকৈ মাইকটো লৈছোঁ এইটো ভইচটো কেনে হৈছে মানে মই এতিয়া 60-70 আছোঁ তো এইটো ভইচটো কেনে হৈছে কমেণ্ট কৰি কেনে জনাব যদি এইটো মানে বেয়া হয় পিছত চেঞ্জ কৰিব লাগিব চ' কমেণ্ট কৰি কেনে আপোনালোকে কৈ দিব যে কেনে হৈছে ভইচটো আৰু ভাই 20 লিমিট দিছোঁ ভাই কিয় আহে 20 লিমিট স্পীড আৰু বাইক হ'লে এইটো কেনেকৈ যাম 20তে যাম লিমিট স্পীড 20 হয়নে নাই স্পীড লিমিট 20 দিছে নে নাই পিছে আমি 30কে কৈ আছোঁ এয়া গাইজ পিছে এনেকৈ যাব লাগিব হে নালাগে ফ'ল' কৰিছোঁ তথাপিও গাইজ এয়া আৰু ব্ৰিজটো এইটোতো আগত আহি পাইছোঁ চাইছোঁ আচ্ছা মানে মোৰ পিছতো গম পায় আৰু ৰাস্তা সি ক'লে যে ইয়াতে 1 কিলোমিটাৰ বা 1.5 কিলোমিটাৰ হ'ব চুইচ গেট আছে তো চাওঁ কেনেকুৱা চুইচ গেট যাওঁ আপোনালোকক দেখাওঁ প্লেচটো ৰাস্তা বেয়া দেখোন এনেকুৱা ৰাস্তাটো চলাব মন নাযায় বাকী চব ভালেই পালোঁ চাগে এইটোৱে চাগে চুইচ গেট হয় ফাইনেলি গাইজ পালোঁ ভাল লাগছে বে অফৰোড ভাল লাগছে গাইজ ফাইনেলি আহি কিনে পালোঁ চুইচ গেটটো এয়া হয় আগতে আহিছিলা তুমি অঁ আৰু ই আছে ৰিলামেন মোৰ লগত
লাইকটো কৰি দিব গাইজ। আৰু ইয়াতে কাৰ্ডছ খেলি আছে ওপৰত গাড়ীটো থৈ কিনে ওপৰত যাওঁ গাইজ তো ইয়াতে আহিলোঁ আৰু জেগাটো ভাল লাগিছে চালে আপোনালোকে এতিয়া বাইকটো ইয়াতে পাৰ্ক কৰিছোঁ আৰু কেইটামান দাদা তাতে আছে কিবা কাৰ্ড খেলি আছে আৰু এয়া হয় ৰাস্তাটো আৰু ইফালে জংঘল চংঘল আছে এতিয়া আপোনালোকে কিবা অলপ চিনেমেটিক চাওক তাৰপিছত লগ পাই আছোঁ এতিয়া ঘৰত যাওঁ আহিলোঁ ভাল লাগিলে জেগাটো অলপ টাইম ৰখিলোঁ আৰু এতিয়া শ্বৰ্টকাট দি যাম ন কিবা বেলেগ এটা ৰাস্তা আছে তো শ্বৰ্টকাট দি কেনে বোলে ৰাস্তা এটা আছে তো এইফালে যাব লাগিব মানে কি যাম আৰু এইফালে তেলৰ কথা আছে তেলটো অলপ কম আছে চ' এতিয়া যাওঁ আকৌ এতিয়া মানে এটা ব্লগ আৰু নকৰোঁ ঘৰত যাই কিনে তাৰপিছত লগ পাম আৰু এতিয়া অলপমান ৰিলচ বনাওঁ আপোনালোকে যদি ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তো ফ'ল' কৰি ল'ব ডেছক্ৰিপশ্যনত লিংকটো দি দিম গাইজ তাৰ পৰা আহিলোঁ অহাৰ পিছত ইয়াতে অলপমান বহিলোঁ কিবা খাবৰ কাৰণে চিপছ কিবা খালোঁ আৰু ইয়াকো লগ পালোঁ ইও আছে ইয়াতে আৰু ইয়াতে বস্তু ন'টিচ কৰিলোঁ ইয়াৰ হেলমেটটো আৰু মোৰ হেলমেটটো ছেম ই আগতে লৈছিলে ন হেলমেটটো দেখাই দিয়ে অলপমান আৰু এই হেলমেটটো লৈছিলোঁ মানে যেতিয়া এতিয়া এভেইলেবল আছিলে নহয় ইয়াত লোকেলৰ দোকানত এভেইলেবল আছিল মই বাহিৰৰ পৰা লৈছোঁ ইম্পৰ্ট কৰাইছিলোঁ এইটো মই 2500 মান কৈছে এই 1700তে পাই গৈছে এইটো ইয়াৰ হেলমেটৰ দামটো বহুত বেছি লৈছে আৰু এতিয়া মই মানে 1700তে পাই যায় আৰু সবার মাথাত এইটো হেলমেট দেখা পায় এতিয়া আৰু ইয়াৰ এক্সিডেণ্ট হৈছে মই এটা বস্তু দেখা পাইছোঁ ই মানে এক্সিডেণ্ট হোৱাৰ পিছত হেলমেটটো তথাপিও একো হোৱা নাই মই মানে হেলমেটটো বহুত ভাল হয় মই এনো এয়া বেক কেমেৰা পুৰা ই পুৰা মানে শ্লিপ কৰি কেনে গৈছে তথাপি হেলমেট ইয়াৰ পৰা কিমান দাগ হৈছে ভাইজাৰটো পুৰা গুচি গৈছে পিছত চেঞ্জ কৰিছিলোঁ ভাইজাৰ ইয়াত পুৰা ক্ৰেছ হৈ গৈছে তথাপিতো এইবোৰত ইমান একো হোৱা নাই ন একদম টনটনে হেলমেট আছে এইটো লৈ কৰিছোঁ মই ইমান স্পীড 110 মান স্পীডত কৰিছিলোঁ একো হোৱা নাই একদম বঢ়িয়া হেলমেট আছে বেকাৰ এইটো ল'ব পাৰে আপুনি চাই লওক এইটো লুকছ একদম পুৰা মোৰতো ছেমে হয় ইয়াতো খালি কালাৰ নিয়ন কালাৰ কালাৰটো নিবেলেগ আৰু গাইজ আপোনালোকে ৰাইট চাইড কৰিলে হেলমেটটো কম্পালচৰি পিন্ধিবই কাৰণ এয়া চাই এক্সিডেণ্ট হৈছে আৰু যদি হেলমেটটো মই তাৰপিছততো মই হেলমেট পিন্ধি ৰাইড কৰোঁ বেছিভাগ টাইমত হেলমেট পিন্ধি যাওঁ যদি ইয়াৰ হেলমেটটো নিপিন্ধিলে অৱস্থাটো কি হ'লে সেইটোৱে আৰু তোৰ বাইকটো কি আছে দেখাই দি আছোঁ আৰু ইয়াৰ বাইকটো দেখাই দিওঁ তাৰপিছত গৈ আছোঁ আৰু ঘৰত কোৱাচোন আনি আহিছোঁ ইয়াৰ বাইকটো কেতিয়া লৈছিলা বিষ্ট নামটো অলপ বিষ্ট ইয়াৰ ই থৈছে বিষ্ট কৰি মই এতিয়া নাম ৰাখিছোঁ এতিয়া এনেকুৱা নাম ৰখা নাই বিষ্ট কৰি মই কিয় চ'
ফ'ল' কৰিব, ডিছক্ৰিপশ্যনত লিংক আছে। আৰু নেক্সট বুম এটা ব্লগত লগ পাই আছোঁ। বাই গাইজ।